মই অলপি ফুটালৰ কাহিনী সেইটোত কিন্তু মই নাই এইটো মোৰ পিতৃৰ মুখে আৰু স্বয়ং গুৰুজনাৰ মুখে শুনা কথা এটলিষ্ট মই জড়িত হোৱাৰ কাৰণে মোৰ পিতৃ জন্ম হোৱা নাই মই খালি তিনিটা কথা প্ৰভু কৰি দিছে যে আৰু বহুত আছে তিনিটা কথা জানিলোঁ কেনে যে প্ৰথম যেতিয়া প্ৰভু স্কুলত যায় LP স্কুলত যেতিয়া স্কুলত নামটো লয় আৰু তাৰপিছত আহি এছআই বোলে আগতে কৈছে চামনি খ বুলি কয় এছআই যেতিয়া আহে এছআই আহি প্ৰভুৰ লগৰ প্ৰভু তেতিয়া কমানত যাই সোমাইছি মাত্ৰ লেখছি মাত্ৰ তাৰপিছত তেতিয়া অমান ডাঙৰ ক এনে হেৰা আছিল নহয় তেতিয়া ডাঙৰ ক পাইছি প্ৰভুৰ ওপৰত যিকেইটা বয়সত ডাঙৰ সেইকেইটাই মানে ডাঙৰ ক পাইছিল এছআই আহি সুধলা বোলে পানী বানন ক ধনী বুলি একজন আমাৰ গাঁৱৰে একজন মানুহ আছে তেওঁ তই পানী বানন ক পতাকাৰে পানীত ধুই কাঢ়ে নি তেতিয়া কুবৈছিল নহয় আমাৰ দিনতে আমাক কুবৈছিল বেট আছিল হা তই পানী বানন কৈছ পতাকাৰে পানীত ধুই কাঢ়ে নি পানী বিলাকটো কি সকলোকে সুধিছে খালি সকলোৱে সেইটো কয় পতাকাৰে পানীত ধুই কাঢ়ে নি পানী তেতিয়া আহি পৰিল নহয় এইবাৰ সৰু এটা প্ৰভু হন আৰু টিকলা পিতে প্ৰভুৰ অশ্ৰদ্ধাৰ প্ৰভু থিয়া হ'ল থিয়া হৈ প্ৰথম নমস্কাৰ দিছে নমস্কাৰ কৰোঁতে তেতিয়া প্ৰভুৰ বস্ত্ৰ আছিল কি বোৱা গামোচা বুলি যি কয় আগৰ বোৱা গামোচা চুৰিয়া আগতে আমি গামোচা কৈছিলোঁ তেতিয়া গোসাঁই ঘৰত লগাই মানে হাফ পেণ্ট বা পাইজামা পিন্ধিব নোৱাৰে তেতিয়া ইমান ৰেষ্ট্ৰিকশ্যন আছে তেতিয়া সেই চুৰিয়া পিন্ধি গৈছে সেই গামোচা বোৱা গামোচা খদ্দৰৰ সেই বোৱা গামোচা পিন্ধি গৈছে আৰু এটা কিবা চলা পিন্ধি গৈছে সৰু সুধছি তই পানী বান্ধি পতাকাৰে দৈতা নধৰি গাড়ী নি নাম চাম গোটেই কলা প্ৰথমে কৈ পানী বাননটো যেতিয়া কলা পতাকাৰে নধৰি গাড়ী নি পানী বুলি যেতিয়া কলা অন্য তেতিয়াই বোলে সেই মাষ্টৰজনে কৈছিল যে তই ভৱিষ্যতে তই এটা উজ্জ্বল নক্ষত্ৰ হবি প্ৰথম শিক্ষাগুৰুৰ প্ৰথম বাক্যটো তই ভৱিষ্যতে তই একজন উজ্জ্বল নক্ষত্ৰ হবি গেল কথা গেল প্ৰভুৰ এইটো এটা মানে তেতিয়া প্ৰভু বোলে তেতিয়াই ভাবিছিল প্ৰভু বোলে উজ্জ্বল নক্ষত্ৰ হ'ম মই তেতিয়া অকণমানৰ ল'ৰা এটা কি হেৰা কৰে তথাপি তেওঁ অন্তৰত মানে এটা খুন্দাম আছে মই উজ্জ্বল নক্ষত্ৰ হ'ম গেল কথা গেল তাৰপিছত প্ৰভু তেতিয়া তৃতীয় মানত তেতিয়া বৃত্তি দিব লাগে বৃত্তি যেতিয়া দিলি সৰ্থেবাৰী এটা ইংলিছ স্কুল আছে ক্লাছ 6 বিৰাট ভাল শিক্ষা তেতিয়া তেওঁ তাতে হেৰা দিছিল সেই বছৰত ভয়ানক বানপানী হৈছে তেতিয়া নাও খেল সেই নাও খেলত